নমস্কাৰ বন্ধুসকল, মোৰ আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু ৰাতিপুৱাতো একো খোৱাই নাই আৰু, তাকে ভাবিলোঁ আজি পঁইতা ভাতকে খাওঁ আৰু। সেয়া চাওক, ইয়াত ৰেডি আছে পঁইতা ভাত, মানে যোৱাকালি ৰাতিয়ে পানী ঢালি থৈ দিছিলে আৰু এইটো। তাৰপিছত এয়া চাওক পঁইতা ভাতৰ কাৰণে কি কি আছে ইয়াত। ইয়াত আছে বিলাহী, পিঁয়াজ, তিঁয়হ আৰু জলকীয়া। তাৰপিছত ইয়াত লৈছোঁ মিঠাতেল। এতিয়া গোটেইকেইটা এইফালে মিক্স কৰি পেলাই মজাকৈ খাম আৰু। ভিডিঅ'টো এতিয়া আৰম্ভ কৰি দিওঁ আৰু খোৱাটো। হাতটো ধুই লওঁ আৰু এতিয়া। এতিয়া পঁইতা ভাত খোৱাটো বেছি দেৰি নকৰি আৰম্ভ কৰি দিওঁ আৰু। আৰু ইয়াত লৈছোঁ তিঁয়হ, তাৰপিছত এইটো পিঁয়াজ লৈছোঁ, তাৰপিছত এইটো বিলাহী, জলকীয়া আৰু এইটো মিঠাতেল। এতিয়া এইটো মিঠাতেলটো ইয়াত দি লওঁগৈ ভাতত। অলপ মিঠাতেলটো দিলোঁ, তাৰপিছত এইটো পিঁয়াজটো ল'লোঁ। এতিয়া নিমখ দি পেলাই মজাকৈ সানি খাম আৰু। এতিয়া এইটো বিলাহী ল'লোঁ, জলকীয়া, নিমখত লগালোঁ। এতিয়া খাই আছোঁ আৰু। মজা লাগিছে খাই। Thank you.
A few moments later. খাই বৈ হ'ল। চ' আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্টত জনাব। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। অ'কে, টিল দেন টাটা, বাই বাই।